আকৌ আহিছে বাজেটৰ বতৰ। ফেব্ৰুৱাৰীত অনুষ্ঠিতব্য সংসদৰ শীতকালীন অধিৱেশনত দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সাধাৰণ বাজেট দাখিল কৰিব। কিন্তু আপুনি জানেনে বিত্তমন্ত্ৰীয়ে কিয় ৰান্ধে সুস্বাদু হালোৱা? সাধাৰণ বাজেট প্ৰণয়নৰ পূৰ্বে প্ৰতি বছৰে বিত্ত দপ্তৰত অনুষ্ঠিত হয় হালোৱা অনুষ্ঠান। এই পৰ্বত অংশগ্ৰহণ কৰি বিভাগীয় বিষয়াক সুস্বাদু খাদ্য স্বয়ং বিত্তমন্ত্ৰীয়ে পৰিৱেশন কৰে। বাজেট প্ৰণয়নৰ পূৰ্বৰ এই পৰম্পৰা কেইবা দশক জুৰি বাহাল আছে, কিন্তু বিত্তমন্ত্ৰীৰ হাতেৰে মিঠা খোৱাৰ পিছতেই বিষয়াসকলক কৰা হয় বন্দী। বাজেট প্ৰণয়নৰ দায়িত্বপ্ৰাপ্ত লোকসকলৰ আজিৰ পৰা সাধাৰণ চলন ফুৰণ নিষিদ্ধ কৰা হয়। তেওঁলোকক আবদ্ধ কৰা হয় মন্ত্ৰালয়ৰ ভূগৰ্ভস্থ গোপন কক্ষত। বাজেট সংক্ৰান্তীয় গোপনীয়তা যাতে ভংগ নহয় তাৰ বাবে তেওঁলোকক বহিৰ্বিশ্বৰ পৰা বিচ্ছিন্ন কৰা হয়। মোবাইল ফোন ব্যৱহাৰৰ পৰাও বাৰণ কৰা হয় বিত্ত বিভাগৰ বিষয়াসকলক। সকলো সুবিধা প্ৰদান কৰি গোপন কক্ষতেই ৰখা হয় তেওঁলোকক। বাজেট প্ৰস্তুত কৰাৰ পিছতো তেওঁলোক নিৰ্দিষ্ট কক্ষৰ পৰা ওলাব নোৱাৰে। যিদিনা বিত্তমন্ত্ৰীয়ে সদনত বাজেট পাঠ আৰম্ভ কৰিব তেতিয়াহে মুক্তি দিয়া হয় এইসকল বিষয়াক। নিউজ এক্স ৰিপৰ্ট, বাৰ্তা এনি।